নিৰ্মাণৰ মানদণ্ড। নমস্কাৰ, স্বাগতম জনাইছোঁ। এয়া হৈছে ফাইনেল ৰিপৰ্ট আৰু ষ্টুডিঅ'ত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা। অসমৰ সমান্তৰালকৈ অৰুণাচল প্ৰদেশতো বানে প্ৰলয়ংকৰী ৰূপ ধাৰণ কৰিছে। ফেনে ফুটুকাৰে বাঢ়ি অহা চিবুকৰং নদীয়ে ধাৰণ কৰিছে সংহাৰী ৰূপ। নামনি হোলংগীত বানৰ কোবাল সূতাত উটি গ'ল এটা বাসগৃহ। কেইবাখনো নদীৰ জলস্তৰ বৃদ্ধি পোৱাত প্লাৱিত হৈছে বিস্তীৰ্ণ অঞ্চল। ইপিনে ঠায়ে ঠায়ে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে বাঢ়নী পানী, যাৰ ফলত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। ইতিমধ্যে বানৰ কবলত পৰিছে অৰুণাচলৰ বহু অঞ্চল। পাহাৰীয়া নৈকেইখনৰ জলপৃষ্ঠ বৃদ্ধি হোৱাৰ ফলত প্লাৱনৰ সৃষ্টি হৈছে। টিভিৰ পৰ্দাত সেই দৃশ্যসমূহ দেখুৱাইছোঁ আমি আপোনালোকক। অসমৰ সমান্তৰালকৈ এনেধৰণে অৰুণাচল প্ৰদেশতো প্ৰলয়ংকৰী ৰূপ ধাৰণ কৰিছে বানপানীয়ে। ফেনে ফুটুকাৰে বাঢ়ি অহা চিবুকৰং নদীয়ে সংহাৰী ৰূপ ধাৰণ কৰিছে তাত। নামনি হোলংগীত বানৰ কোবাল সূতাত উটি গৈছে এটা বাসগৃহ। কেইবাখনো নদীৰ জলস্তৰ বৃদ্ধি পোৱাত প্লাৱিত হৈছে বিস্তীৰ্ণ অঞ্চল আৰু ঠায়ে ঠায়ে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰেও পানী বাগৰি গৈছে, যাৰ ফলত যাতায়াত ব্যৱস্থা বিঘ্নিত হৈ পৰিছে। ইতিমধ্যে বানৰ কবলত পৰিছে অৰুণাচলৰ বহু অঞ্চল। পাহাৰীয়া নৈকেইখনৰ জলপৃষ্ঠ বৃদ্ধি হোৱাৰ ফলত প্লাৱনৰ সৃষ্টি হৈছে তাত। আনফালে বানপানীৰ সমান্তৰালকৈ অৰুণাচলত ভয়াৱহ ভূমিস্খলন সংঘটিত হৈছে। নাহৰ লগুণত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলন। এই ভূমিস্খলনৰ ফলত ঘৰৰ ভিতৰতে আবদ্ধ হৈ পৰিছে দুজন লোক। স্থানীয় ৰাইজৰ সহযোগত অব্যাহত আছে উদ্ধাৰ অভিযান। নেৰানেপেৰা বৰষুণৰ ফলত ঠায়ে ঠায়ে সংঘটিত হৈছে এই ভূমিস্খলন। নিশাৰ ভাগলৈ বৰষুণ দিলে পৰিস্থিতি গম্ভীৰ হোৱাৰ সম্ভাৱনা বা আশংকা বৃদ্ধি পাইছে। ভূমিস্খলনত 513 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটোৰ কেইবা ঠাইতো যান বাহন আবদ্ধ হৈ পৰিছে। পাছিঘাটৰ পৰা গবুকলৈ যোৱা পথটোত এই ঘটনা সংঘটিত হৈছে। ইফালে অৰুণাচলেদি পাৰ হৈ যোৱা 13 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰো বিস্তৰ ক্ষয়ক্ষতি হৈছে এই ভূমিস্খলনৰ ফলত। পাহাৰত বৰষুণ দিলেই কেনেধৰণৰ এক অৱৰ্ণনীয় অৱস্থাৰ সৃষ্টি হয় সেয়া সকলোৰে জ্ঞাত। ইতিমধ্যেই অসমসহ বিভিন্ন প্ৰান্তৰ যিসমূহ অঞ্চলত পাহাৰ আছে সেই পাহাৰসমূহত বৰষুণৰ ফলত ভূমিস্খলনৰ ঘটনা বৃদ্ধি পাইছে। অসম মেঘালয় সীমান্তৱৰ্তী সোণাপুৰত ভূমিস্খলনৰ ফলত কেনে এক অৱস্থাৰ সৃষ্টি হৈছিল আজিৰ পৰা কেইদিনমান পূৰ্বে সেয়া সকলোৱে জানে। এইবাৰ অৰুণাচলত এনেধৰণৰ এক ভয়ংকৰ অৱস্থা। নাহৰ লগুণত সংঘটিত হৈছে এই ভয়ংকৰ ভূমিস্খলন। টিভিৰ পৰ্দাত সেই দৃশ্য দেখুৱাইছোঁ। ভূমিস্খলনৰ ফলত ঘৰৰ ভিতৰতে আবদ্ধ হৈ পৰিছে দুজনকৈ লোক। স্থানীয় ৰাইজৰ সহযোগত এই সমগ্ৰ অঞ্চলটোৰ লোকসকল একত্ৰিত হৈ উদ্ধাৰ অভিযান চলায়। নেৰানেপেৰা বৰষুণৰ ফলত এনেধৰণৰ ভূমিস্খলন তাত সংঘটিত হৈছে। নিশা গভীৰ হোৱালৈ চাই এতিয়া এই সময়খিনি অধিক জটিল হিচাপে পৰিগণিত হৈছে, কাৰণ পুনৰ বৰষুণ দিলে হয়তো মাজনিশা অধিক আশংকাজনক পৰিস্থিতিৰ উদ্ভৱ হ'ব পাৰে। এই ভূমিস্খলনত 513 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটোৰ কেইবা ঠাইতো যান বাহনসমূহ আবদ্ধ হৈ পৰিছে। পাছিঘাটৰ পৰা গবুকলৈ যোৱা পথটোত এই ঘটনা সংঘটিত হৈছে। ইফালে অৰুণাচলেদি পাৰ হৈ যোৱা 13 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰো বিস্তৰ ক্ষতিসাধন হৈছে ভূমিস্খলনৰ ফলত। মুঠতে অৰুণাচল প্ৰদেশৰ পৰা আহিয়ে আছে ইটোৰ পিছত সিটো দুৰ্যোগৰ খবৰ। ভয়ংকৰ বানপানীত উটি গ'ল এটা বিদ্যুৎ পৰিবাহী টাৱাৰ। 132 কিলো ভল্টৰ উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী টাৱাৰটো বাগৰি পৰে বাঢ়নী পানীৰ ঢলত। এক ভয়ংকৰ পৰিস্থিতিৰ দৃশ্য বন্দী হৈছে মোবাইলত। অৰুণাচলত এতিয়াও বিপদসীমাৰ ওপৰেৰে বৈ আছে কেইবাখনো নৈৰ পানী। ইফালে বান আৰু ভূমিস্খলনৰ বাবে অৰুণাচল চৰকাৰে ইটানগৰৰ বিদ্যালয় আৰু চৰকাৰী বেচৰকাৰী কাৰ্যালয়সমূহ 29 জুনৰ পৰা 1 জুলাইলৈকে বন্ধ ৰখাৰ নিৰ্দেশ দিছে। অৰুণাচল প্ৰদেশৰ পৰা আহি আছে ইটোৰ পিছত সিটো দুৰ্যোগৰ খবৰ। ভয়ংকৰ বানপানীত উটি গ'ল এটা বিদ্যুৎ পৰিবাহী টাৱাৰ। 132 কিলো ভল্টৰ উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী টাৱাৰটো বাগৰি পৰে বাঢ়নী পানীৰ ঢলত। এই ভয়ংকৰ পৰিস্থিতিৰ দৃশ্য মোবাইল কেমেৰাত বন্দী হৈছে। অৰুণাচলত মুঠতে এতিয়াও বিপদসীমাৰ ওপৰেৰে বৈ আছে কেইবাখনো নৈৰ জলস্তৰ। ইফালে বান আৰু ভূমিস্খলনৰ বাবে অৰুণাচল চৰকাৰে ইটানগৰৰ বিদ্যালয় আৰু চৰকাৰী বেচৰকাৰী কাৰ্যালয়সমূহ 29 জুনৰ পৰা 1 জুলাইলৈকে বন্ধ ৰখাৰ নিৰ্দেশ দিছে। ইফালে হুৰ হুৰকৈ খহিছে এখন পাহাৰ। কেইবাদিনো ধৰি বৰষুণ হৈ থকাৰ ফলত পাহাৰখনৰ এটা বৃহৎ অংশ খহি পৰিছে। এই ঘটনা সংঘটিত হৈছে মেঘালয়ৰ গাৰো পাহাৰ জিলাত।
ছিঙিনিছে আঠাইশটাকৈ মথাউৰি চলিত বাৰ দিনতে বিভিন্ন জিলাত আঠাইশটা মথাউৰি ছিঙিনিয়াৰ ফলত বিস্তৰ ক্ষতিসাধন হৈছে ৰাজ্যত প্ৰথমটো বানত এটা আৰু দ্বিতীয়টো বানত সাতাইশটা মথাউৰি ছিঙিছে বাহনী পানীয়ে ছিঙা মথাউৰিসমূহ নৱেম্বৰৰ পৰা মেৰামতি কৰিব চৰকাৰে লগতে অহা বছৰৰ ফেব্ৰুৱাৰীত ভগ্ন মথাউৰিৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে ৰাজ্য চৰকাৰে এই মন্তব্য জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ বানপানীত সাতাইশটা মথাউৰি ভাঙিছে কিন্তু সাতাইশটাৰে মেক্সিমাম অভাৰটপ হোৱাৰ কাৰণে মানে আনবিলিভেবল ৱাটাৰফল ৰেইনফল হোৱাৰ কাৰণে এটা কথা মই কৈ থৈছোঁ য'ত এতিয়া মথাউৰি ভাঙিছে তাত যে টেম্পৰৰী কাম কৰিম সেইটো পাৰ্মানেণ্ট কাম নহয় সেইটো আকৌ একমাহৰ পিছত বৰষুণে বা বানপানীয়ে ভাঙিবও পাৰে সেইটোকে যদি কোনোবাই কৈ দিয়ে বেয়াকৈ বনাই গ'ল তেতিয়া আমাৰ কষ্ট হয় সেইটো মই জাষ্ট কমিউনিকেশ্যনৰ কাৰণেহে কৰি আছোঁ কিন্তু এইবাৰ আমি কি কৰিম এইবাৰ জানুৱাৰীলৈকে নাৰাখোৱেই যিকোনো পৰ্যায়ত 15 নৱেম্বৰৰ পৰা কাম আৰম্ভ কৰিম যুদ্ধৰ গতিৰে আৰু ফেব্ৰুৱাৰীৰ ভিতৰত কাম শেষ কৰিম য'ত য'ত ভাঙিছে গহপুৰৰ সত্ৰং বালিজান কুকুৰজান আৰু ব্ৰহ্মাজান নৈৰ তাণ্ডৱ লীলা বালিজান নৈৰ ভগ্ন মথাউৰিৰে সোমাই অহা পানীয়ে পুনৰ বুৰালে বিস্তীৰ্ণ অঞ্চল ফেনে ফুটুকাৰে বাঢ়িছে সত্ৰং নৈৰ পানী সেয়েহে ভয়াৱহ বানৰ সংকাত ভুগিছে অঞ্চলটোৰ বাসিন্দাসকল আজিৰ দিনটোত বান পৰিস্থিতি যথেষ্ট ভয়ানক হৈ পৰিছে বহু লোক ইতিমধ্যে শ লোক বানত আবদ্ধ হৈ পৰিছে ইতিমধ্যে NDRFৰ টীম আহি উদ্ধাৰ অভিযান তেওঁলোকে আৰম্ভ কৰিছে আৰু সঠিকভাৱে দৃশ্য দেখাব এনেদৰে সকলোফালে জলমগ্ন হৈ পৰিছে আৰু কোন ক'ত কেনেকৈ আচলতে নিজে ওলাই আহিছে কিছু লোকক SDRF NDRFে উদ্ধাৰ কৰিছে আৰু হঠাৎ পানী আহিল আৰু গহপুৰৰ বিভিন্ন প্ৰান্তৰ এক প্ৰকাৰে বুৰাই পেলালে আৰু ইতিমধ্যে তীব্ৰতৰ কৰি তুলিছে NDRF বাহিনীৰ উদ্ধাৰ অভিযান আৰু NDRF বাহিনীৰ লোক আছে আমাৰ লগত উদ্ধাৰ অভিযান কেইচা চল ৰা আপোনাক অভি হম লোক পতা চলা কি ইয়াতে SDO গোপুৰ নে বাতা কি হম লোক ইয়াতে বহুত পানী বঢ় গিয়া হে আৰু লোক অন্দৰ ফসে হুৱে হে তো হম লোক আপোনাৰ তিন সাবটিম লগা কে তিন বোট লগা কে হম লোক যো বন্দে ফসে হুৱে উসকো বাহাৰ নিকাল ৰহে হে নিউজ 18 অসম নৰ্থ ইষ্টত দৰ্শকসকলক দেখাই আছো এনেদৰে NDRF বাহিনীয়ে তীব্ৰতৰ কৰি তুলিছে উদ্ধাৰ অভিযান যিসমূহ ভিতৰুৱা ৱাৰ্ড আছে তাৰ পৰা এনেদৰে জনসাধাৰণক লৈ আহিছে SDRF বাহিনীৰ NDRF বাহিনীৰ জৰিয়তে এয়া আপোনালোকে দেখিছে স্পীড বটত তেনেদৰে প্ৰতিগৰাকী বৰ্ণাঢ্য কেনেকৈ পাৰলৈ আনিবলৈ চেষ্টা কৰিছে এক বিভীষিকাময় পৰিস্থিতিৰ সৃষ্টি হৈ আছে বৰ্তমান মুহূৰ্তত গহপুৰৰ বিভিন্ন প্ৰান্তত ব্ৰহ্মাজানে হওক ব্ৰহ্মাজান দানিগাই হওক তেতুনবাৰী হওক আৰু এনেদৰে ভোলাগুৰি চাহ বাগিচা হওক সত্ৰং হওক এয়া গহপুৰ নগৰৰ মাছমজিয়াৰ দৃশ্য এনেদৰে NDRF বাহিনীয়ে উদ্ধাৰ অভিযান অব্যাহত ৰখা পৰিলক্ষিত হৈছে গাঁৱৰ লোকসকলক এনেদৰে লৈ আহিছে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলে পোনপটীয়াভাৱে উদ্ধাৰ অভিযানৰ দৃশ্য নিশ্চয় দেখিবলৈ পাইছে আৰু ইয়াত স্থানীয় প্ৰশাসনৰ লোকো আছে কণ কণ শিশু আহিছে গাঁওবাসী আহিছে আমি এই কথা পাতিম সম্পূৰ্ণ NDRF বাহিনীৰ যি কিছু সময় পূৰ্বলৈকে উপস্থিত হোৱা নাছিল কিন্তু শেহতীয়াকৈ উপস্থিত হ'ল আৰু উপস্থিত হোৱাৰ লগে লগে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে ইয়াৰ কণ কণ শিশু এনেদৰে জলবন্দী হৈ পৰিছিল আমি গহপুৰ মহকুমাৰ প্ৰশাসনৰ লোক উপস্থিত আছে আমি তেওঁ বাইদেউৰ লগতো কথা পাতিম বাইদেউ উদ্ধাৰ অভিযান কেনেকুৱা চলিছে এই মুহূৰ্তত যিমান পাৰোঁ আমি ক্ষিপ্ৰতাৰে কৰিবলৈ চেষ্টা কৰিছোঁ ইতিমধ্যে 4খন নাও আমাৰ চলি আছে SDRF NDRF মিলাই কিন্তু এইবাৰ সমস্যাটো হৈছে গোটেই চাব ডিভিজন একেলগে প্লাৱিত হৈছে গতিকে অকল নগৰাঞ্চল নহয় গ্ৰাম্যাঞ্চলত উদ্ধাৰ অভিযান একেলগে চলি আছে আৰু নাও আহি আছে নিশ্চয় সকলো এতিয়া ব্যস্ত হৈ পৰিছে জনাইছে যে বহু গাঁও ইতিমধ্যে প্লাৱিত হৈ পৰিছে আৰু বৰষুণ যথেষ্ট বৃদ্ধি পাই আছে পানী এতিয়াও তীব্ৰতৰ ৰূপত বৃদ্ধি পাই আছে হয় এই সত্ৰং নদী যি বলিয়া সত্ৰং নদী ভঙাৰ ফলত বাৰে বাৰে গহপুৰবাসী ৰাইজ কিন্তু এনেকুৱা ধৰণৰ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে আজি যি 6টা বজাৰ পৰা যি মুখালধাৰ বৰষুণ দিছে মুখালধাৰ বৰষুণ দিয়াৰ ফলত এতিয়া গহপুৰৰ বিভিন্ন প্ৰান্তত পানী প্লাৱিত হৈ পৰিছে এগৰাকী আমি কণমানি পাইছোঁ আমি তেওঁৰ লগত ঘৰত পানী সোমাইছে তোমালোকৰ পানী সোমাইছে আৰু কিতাপখিনি আনিছা লগত এইগৰাকী কণমানি আৰু আচলতে ক'ব লাগিব এক অৱৰ্ণনীয় পৰিস্থিতি হৈ পৰিছে এই মুহূৰ্তত আৰু এনেদৰে সকলো ঘৰখন এৰি আহিবলগীয়া হৈছে কাৰণ এফালৰ পৰা বানে সকলোবিলাক শেষ কৰি পেলাইছে আৰু যিমান পাৰে NDRF বাহিনীয়ে তীব্ৰতৰ কৰিছে উদ্ধাৰ অভিযান আৰু ইয়াৰ মাজতে ব্ৰহ্মপুত্ৰৰ বুকুত চাহকল দুমহলীয়া এখন আৰক্ষী থানা এই ঘটনা সংঘটিত হৈছে নলবাৰী জিলাৰ মুকালমুৱাৰ ভাঙনামাৰী চৰত অৱশ্যে খহনীয়াৰ আশংকা কৰি ইতিপূৰ্বে থানাখন স্থানান্তৰ কৰা হৈছিল এটা দুমহলীয়া ঘৰ আধা মাটিত আধা পানী কাষত লুইতৰ প্ৰচণ্ড হোম সকলোৱে ইতিমধ্যে ধাৰণা কৰি লৈছে
আৰু কিছু সময়ৰ পিছতেই জাহ যাব এই দুমহলীয়া ভৱনটো। মাথোন নদীৰ বুকুত কেতিয়া লীন যায় তাৰেই অপেক্ষাত ৰাইজ। এই দুমহলীয়া ভৱনটো মানুহৰ বাসগৃহ নহয়, এখন আৰক্ষী থানা। বৰক্ষেত্ৰীৰ চৰাঞ্চলৰ ভাংনামাৰীত ব্ৰহ্মপুত্ৰৰ বুকুত জাহ গ'ল ভাংনামাৰী আৰক্ষী থানাৰ দুমহলীয়া ভৱন। যোৱা কিছুদিন পূৰ্বে গৰাখহনীয়াৰ আশংকাত স্থানান্তৰ কৰা হৈছিল থানাখনৰ সকলো আচবাব। ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ বুকুত খহি পৰিছে এই অঞ্চলটোত থকা বহু চৰকাৰী বেচৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠান আৰু বাসগৃহ। আশংকা কৰা ধৰণেই চূৰ্ণ বিচূৰ্ণ হৈ মঙলবাৰে পানীত জাহ গ'ল ভাংনামাৰী আৰক্ষী থানাৰ এই দুমহলীয়া ভৱনটো। ইয়াৰ লগে লগে নিশ্চিহ্ন হৈ পৰিল ভাংনামাৰী থানাৰ ইতিহাসৰ এটা অধ্যায়। নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাজস্থানৰ উদয়পুৰৰ পৰা আহিছে খবৰ, য'ত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। নুপুৰ শৰ্মাৰ সমৰ্থকক ডিঙি ৰেপি হত্যা কৰা হৈছে। কানহায়ালাল তেলি নামৰ লোকজনক হত্যা কৰা হৈছে অতি নৃশংসতাৰে। নুপুৰ শৰ্মাৰ সমৰ্থনৰ ছ'চিয়েল মিডিয়াত পোষ্ট দিছিল তেওঁ। 10 দিন পূৰ্বে ছ'চিয়েল মিডিয়াত দিছিল পোষ্ট, কানহায়ালাল তেলি পেছাত এজন দৰ্জী, বাইকত অহা দুই দুৰ্বৃত্তই দোকানৰ ভিতৰতেই হত্যা কৰিছে লোকজনক। নুপুৰ শৰ্মা আৰু শেহতীয়াকৈ নুপুৰ শৰ্মা সমগ্ৰ দেশত চৰ্চিত হৈছে। তেওঁৰ কিছু মন্তব্যৰ বাবেই, কিছু বিতৰ্কিত মন্তব্য, ধৰ্মীয় ৰহণসনা মন্তব্য বুলিও একাংশই উল্লেখ কৰিছে। সেই মন্তব্যৰ বাবেই একাংশ লোক তেওঁৰ বিৰুদ্ধাচৰণ কৰাও পৰিলক্ষিত হৈছে। তাৰ মাজতে ৰাজস্থানৰ উদয়পুৰত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে। নুপুৰ শৰ্মাৰ সমৰ্থকক ডিঙি ৰেপি হত্যা কৰা হৈছে। কানহায়ালাল তেলি নামৰ লোকজনক অতি নৃশংসতাৰে হত্যা কৰা হৈছে। নুপুৰ শৰ্মাৰ সমৰ্থনত ছ'চিয়েল মিডিয়াত পোষ্ট দিছিল কানহায়ালাল তেলি নামৰ লোকজনে। 10 দিন পূৰ্বে ছ'চিয়েল মিডিয়াত পোষ্ট দিছিল কানহায়ালাল তেলিয়ে, পেছাত এজন দৰ্জী আছিল তেওঁ। আজি বাইকত অহা দুই দুৰ্বৃত্তই দোকানৰ ভিতৰতেই অতি নৃশংসভাৱে হত্যা কৰি তাৰ পৰা আঁতৰি যাবলৈ সক্ষম হৈছে। কানহায়ালাল দৰ্জী নামৰ লোকজনক অতি নৃশংসতাৰে হত্যা কৰা হৈছে। ৰাজস্থানত এই ঘটনা সংঘটিত হৈছে। নুপুৰ শৰ্মাৰ সমৰ্থক আছিল কানহায়ালাল তেলি। এবাৰ বৰপেটাৰ সৰ্থেবাৰীত নিলম্বিত হৈছে 2 লাট মণ্ডল। বান সাহায্য চুৰিত জড়িত অভিযোগত তেওঁলোকক নিলম্বিত কৰা হৈছে। নিলম্বিত মণ্ডল কান্তেশ্বৰ ডেকা আৰু অজিত ডেকা। ৰাইজে জব্দ কৰিছে চুৰি দাইল আৰু চাপৰ। নিলম্বিত দুয়ো সৰ্থেবাৰী ৰাজচক্ৰৰ লাট মণ্ডল। এখন ই ৰিক্সাৰে বান সাহায্য ঘৰলৈ নি থকাৰ সময়তেই জব্দ কৰা হৈছে। যি সময়ত জনসাধাৰণৰ বহুতেই বান সাহায্য পোৱা নাই, বানপানীত ককবকাই থাকিবলগীয়া হৈছে, আশ্ৰয় শিবিৰত লঘোণে ভোকে থাকিবলগীয়া হৈছে, খোৱা পানীৰ সংকটত ভুগিছে, সেই সময়ত একাংশ চৰকাৰী বিষয়াই চৰকাৰী লাটমণ্ডলে চৰকাৰী সকলো সাহায্য সামগ্ৰী হস্তগত কৰিবলৈ চেষ্টা কৰিছে। চুৰি কৰাৰ সময়ত দুজন লাটমণ্ডল হাতিলোতে ধৰা পৰিল। তেওঁলোকক উত্তম মধ্যম সোধালে কৰায়ত্ত কৰা হৈছে। এয়া হৈছে বৰপেটাৰ সৰ্থেবাৰীৰ খবৰ, য'ত দুগৰাকী লাটমণ্ডলে চৰকাৰী সাহায্য সামগ্ৰী লুণ্ঠন কৰিবলৈ চেষ্টা চলাইছিল, নিলম্বিত হৈছে লগে লগে। বান সাহায্য চুৰিত জড়িত অভিযোগতেই তেওঁলোকক নিলম্বিত কৰা হৈছে। তেওঁলোকৰ নাম কান্তেশ্বৰ ডেকা আৰু অজিত ডেকা। ইতিমধ্যেই চুৰি দাইল আৰু আন আন সামগ্ৰী ৰাইজে জব্দ কৰিছে। নিলম্বিত দুয়ো সৰ্থেবাৰী ৰাজচক্ৰৰ লাট মণ্ডল। এখন ই ৰিক্সাৰে বান সাহায্য ঘৰলৈ নি থকাৰ সময়তেই জব্দ কৰা হয়। হাতলোতে ধৰা পৰিল তেওঁলোক। টিভিৰ পৰ্দাত তেওঁলোকৰ মুখমণ্ডল দেখুৱাইছোঁ, লগতে এই সাহায্য সামগ্ৰীসমূহ দেখুৱাইছোঁ, যিসমূহ সাহায্য সামগ্ৰী নিজৰ ঘৰত লুকুৱাবলৈ নিছিল, হয়তো পাছত বিক্ৰী কৰিলহেঁতেন। এনেধৰণৰ কিছু নিজা অংকত ব্যস্ত থকা চৰকাৰী বিষয়া এয়া, যিসকলে জনসাধাৰণৰ দুৰ্গতিৰ কথা, দুৰ্যোগৰ কথা অলপো চিন্তা নকৰে, জনসাধাৰণ ভোকে লঘোণে আছে সেই কথাটো এবাৰো উপলব্ধি নকৰে, যি সময়ত চৰকাৰে পাৰ্যমানে সহায় সহযোগিতাৰ নিৰ্দেশ দিছে, যি সময়ত মুখ্যমন্ত্ৰীয়ে প্ৰতিগৰাকী উপায়ুক্তক কাঢ়া নিৰ্দেশ দিছে, সেই সময়তে কিন্তু একাংশ চৰকাৰী কৰ্মচাৰীয়ে এনেধৰণৰ কাম কৰি আছে, যিটোৱে সকলোৰে চকু কপালত তুলিছে। আনকি আৰক্ষীৰ সৈতেও বাক বিতণ্ডাত লিপ্ত হৈছিল স্থানীয় লোকসকল। চক্ৰ বিষয়ৰ কাৰ্যালয়ৰ 2জনকৈ লাটমণ্ডল, তেওঁলোকে এই দুষ্কাৰ্য সংঘটিত কৰিছে, অতি ঘৃণনীয় কাৰ্য সংঘটিত কৰিছে। বান সাহায্য চুৰিত প্ৰত্যক্ষভাৱে জড়িত আছিল এই 2 লাটমণ্ডল আৰু এওঁলোকক ইতিমধ্যে নিলম্বন কৰা হৈছে। কান্তেশ্বৰ ডেকা আৰু অজিত ডেকাক নিলম্বিত কৰা হৈছে। ৰাইজে জব্দ কৰিছে চুৰি দাইল আৰু আন আন সাহায্য সামগ্ৰী। দুয়ো সৰ্থেবাৰী ৰাজচক্ৰৰ লাটমণ্ডল হয়। এখন ই ৰিক্সাৰ সহায় লৈছিল। সেই ই ৰিক্সাখনতেই এইসমূহ সাহায্য সামগ্ৰী নিজৰ ঘৰলৈ বুলি লৈ গৈ আছিল। সেই সময়তেই ৰাইজে হাতে লোতে ধৰা পেলাইছে
এই দুই লাট মণ্ডলক। কার্যালয় আছে, সেই কার্যালয়ত আমি বান পীড়িত সকলৰ বাবে সাহায্যৰ বাবে কিছু বস্তু আমি ষ্টক কৰিছিলোঁ আৰু তাৰ পৰা আমি বস্তুবিলাক বিতৰণ কৰি আহিছোঁ। কিন্তু আজি হঠাতে গম পালোঁ আমাৰ ষ্টাফৰ দুজন মণ্ডলে তেওঁলোকে নিজৰ স্বাৰ্থ পূৰণ কৰিবলৈ গৈ তেওঁলোকে ন বস্তা চাপৰ আৰু চাৰি বস্তা দালি চুৰ কৰিছিলে। আৰু মই যেতিয়া গম পালোঁ, গম পোৱাৰ লগে লগে আহি পেলাই ইয়াত মই আমাৰ হঠিবে থানাত মই এজাহাৰ দিছোঁ আৰু তেওঁলোকক বিহিত ব্যৱস্থাৰ বাবে মই আমাৰ উপায়ুক্ত মহোদয় ইতিমধ্যে জনাইছোঁ। বজালী বৰপেটাত বান পৰিস্থিতিৰ বুজ ল'লে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বজালীৰ ভৱানীপুৰ সমষ্টিৰ মথাউৰি ভঙাস্থান পৰিদৰ্শন কৰাৰ পিছত বৰপেটা সত্ৰত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী। বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰি ৰাইজৰ সহায়ৰ আশ্বাস দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় পরিদর্শন করলে বরপেটা সত্র। গায়নে বায়নে সত্রর ভকত বৈষ্ণবে আদরণি জানালে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। বরষুণকো নেওচি মুখ্যমন্ত্রীর সাক্ষাৎ পাবলৈ ওলাই আহিল রাইজ। ভিড়ত সৃষ্টি হল বিড়ি বাট নোপোৱা অবস্থার। ভিড়ৰ মাজতে এজন যুৱকে মুখ্যমন্ত্ৰীক দিলে এখন পত্ৰেইট উপহাৰ। ৰাজ্যৰ বিপুল আদৰণি উষ্ম সম্বৰ্ধনাৰ মাজতেই মুখ্যমন্ত্ৰীয়ে প্ৰৱেশ কৰিলে কীৰ্তন ঘৰত। কীৰ্তন ঘৰত আঁঠুলৈ ওলাই অহাৰ পিছতেই মুখ্যমন্ত্ৰীয়ে খবৰ ল'লে আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তৰ। বজালী, ভৱানীপুৰ, পাটাচাৰকুচি আৰু বৰপেটা পাটবাউসী এই সমগ্ৰ অঞ্চল ভ্ৰমণ কৰোঁ। বান বিধ্বস্ত ৰাইজৰ লগত কথা বতৰা পাতোঁ। ইয়াত দেখা যায় যে ৰিলিফ কেম্পসমূহ ভাল কৰি পৰিচালনা হৈছে, মানুহে ৰিলিফ পাইছে, কিন্তু বহুজনৰ ঘৰ ভাঙি গৈছে। গতিকে আমি কি ধৰণে পাৰোঁ সকলোকে সহায় কৰাৰ কাৰণে চেষ্টা কৰিম। পাটবাউসী বৰপেটা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ৰাষ্ট্ৰীয় শিবিৰত মুখ্যমন্ত্ৰীৰ সাক্ষাৎ পাবলৈ লাগিল হেতা ওপৰা। মামাই খবৰ লৈ গ'ল ভাগিনৰ। খবৰ ল'লে শিশুৰ। এই আশ্ৰয় শিবিৰত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে ক'লে বৰপেটাৰ বান পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অচিৰেই জলসম্পদ বিভাগৰ সৈতে আলোচনা কৰি ব্যৱস্থা গ্ৰহণৰ। হাৰিজান নদী, সেইটো তাত অকণমান খনন কৰি তাক ডাঙৰ কৰাৰ প্ৰয়োজন আছে। মই এবাৰ আমাৰ বান নিয়ন্ত্ৰণ মন্ত্ৰী, জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাক পঠাই দিম যাতে এটা দীৰ্ঘম্যাদী পৰিকল্পনা এটা যাতে ল'ব পৰা যায়। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।